নমস্কাৰ দশম শ্ৰেণীৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা ৰাখিছোঁ সকলো ভালে আছা আৰু ঘৰত থাকি ভালকৈ পঢ়া শুনা কৰিছা। এইবাৰ মই হাতত তুলি লৈছোঁ তৃতীয়টো অসমীয়া কবিতা, কবি হৰেকৃষ্ণ ডেকাৰ দৃশ্যান্তৰ কবিতাটো। সাম্প্ৰতিক সময়ৰ অসমীয়া সাহিত্যৰ এজন অতি জনপ্ৰিয় আৰু বলিষ্ঠ কবি হৰেকৃষ্ণ ডেকা, একেধাৰে কবি, বলিষ্ঠ গল্পকাৰ, সাহিত্য সমালোচক, ঔপন্যাসিক। পেছাগতভাৱে তেখেত ভাৰতীয় প্ৰশাসনিক সেৱাৰ অৱসৰপ্ৰাপ্ত বিষয়া আৰু অসম আৰক্ষীৰ অৱসৰপ্ৰাপ্ত সঞ্চালক প্ৰধান আছিল। কিন্তু তেখেতক প্ৰশাসনীয় বিষয়াৰ সমান্তৰালকৈ, অৰ্থাৎ প্ৰশাসনীয় বিষয়া হিচাপে তেখেত যিমান পৰিচিত, তাতকৈও বেছি অসমীয়া এজন অসমীয়া বহুমাত্ৰিক প্ৰতিভাৰ গৰাকী সাহিত্যিক হিচাপে অধিক পৰিচিত। তোমালোকৰ পাঠ্যপুথিত সন্নিৱিষ্ট দৃশ্যান্তৰ কবিতাটো অতি সাম্প্ৰতিক সময়ক প্ৰতিনিধিত্ব কৰা, সাম্প্ৰতিক সময়ৰ মানুহৰ মনস্তাত্ত্বিক দিশ আৰু সমাজ বাস্তৱক প্ৰতিফলিত কৰা এটি অতি সুন্দৰ কবিতা। দৃশ্যান্তৰ শব্দৰ অৰ্থ হৈছে এটাৰ পিছত আন এটা দৃশ্য, অৰ্থাৎ ভিন্ন বা অন্য দৃশ্য। এইটো এটা সন্ধিবাচক শব্দ, দৃশ্য যোগ অন্তৰ, এই দুটা শব্দ যোগ হৈ দৃশ্যান্তৰ হৈছে। এই কবিতাটোত আছে কেইটাও চিত্ৰকল্প, আৰু এই চিত্ৰকল্পৰ জৰিয়তে আধুনিক মানুহৰ নিসংগতা, আধুনিক মানুহৰ যান্ত্ৰিকতা, আধুনিক মানুহৰ তথাকথিত কৰ্মব্যস্ততা বা ভোগবাদী মানুহ মনোভাৱক সুন্দৰকৈ প্ৰতিফলিত কৰা হৈছে। সমান্তৰালকৈ তেওঁ মানৱীয় মূল্যবোধ সম্পন্ন এখন প্ৰাচীন সমাজৰ চিত্ৰও অংকন কৰিছে, অৰ্থাৎ সুন্দৰ চিত্ৰকল্পৰে সজ্জিত এইটো এটা অতি মনোগ্ৰাহী আৰু তোমালোকৰ বাবে জানিবলগীয়া এটি অতি উৎকৃষ্টমানৰ কবিতা। প্ৰথমে আমি কবি পৰিচয়টোত এবাৰ চকু ফুৰাওঁচোন আহা। হৰেকৃষ্ণ ডেকাৰ জন্ম হৈছিল 1943 চনত। ল'ৰালিটো তেখেতে তিনিচুকীয়াত অতিবাহিত কৰিছিল। 1959 চনত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত তেখেতে পঢ়িবলৈ গৈছিল। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা 1965 চনত ইংৰাজী বিষয়ত MA পাছ কৰিছিল। গুৱাহাটীৰ কমাৰ্চ কলেজত অধ্যাপনাৰে চাকৰি জীৱন আৰম্ভ কৰা ডেকাদেৱে পাছত ভাৰতীয় আৰক্ষী সেৱাত, অৰ্থাৎ ইণ্ডিয়ান পুলিচ ছাৰ্ভিচ বা IPSত ভাৰতীয় প্ৰশাসনিক সেৱাৰ অন্তৰ্গত যোগদান কৰি আৰক্ষী সঞ্চালক হিচাপে অৱসৰ লয়। হৰেকৃষ্ণ ডেকা দ্য চেণ্টিনেল কাকত আৰু গৰিয়সী আলোচনীৰো সম্পাদক আছিল। গৰিয়সী অতি উচ্চ মানদণ্ডৰ এখন সাহিত্য আলোচনী, সাহিত্য যোগ আলোচনী, সাহিত্যালোচনী তোমালোকে পঢ়িবা। একেদৰেই প্ৰান্তিক, সাতহৰি আৰু অসম প্ৰকাশন পৰিষদে প্ৰকাশ কৰা প্ৰকাশ আৰু সৌ সিদিনাৰে পৰা মাত্ৰ 4 মাহ সংখ্যা ওলাই গৈছে ৰবীন ভূঞাৰ মুখ্য সম্পাদনাত প্ৰকাশিত পটভূমিও এখন অসমীয়া সাহিত্যৰ ভাল আলোচনী বা উচ্চমানৰ আলোচনী হ'বলৈ গৈ আছে, সেইখনো তোমালোকে পঢ়িব পাৰিবা। এই আলোচনীবিলাকত সমসাময়িক সমাজ, সাহিত্য, সমাজ জীৱন, সাহিত্য, মানুহৰ মনস্তাত্ত্বিক দিশ, মানুহৰ সামাজিক দিশ, সমাজ বাস্তৱ, ঐতিহ্য আদি সকলো বৰ্ণনা কৰা থাকে। সৰ্বদিশ সামৰি এই আলোচনীবিলাকে অসমীয়া ভাষা, সাহিত্য, সংস্কৃতি, সমাজক সমৃদ্ধ কৰি আহিছে, বৌদ্ধিক জগতক সমৃদ্ধ কৰি আহিছে। তোমালোকে এই সাহিত্য আলোচনীবিলাক পঢ়িবলৈ আৰম্ভ কৰিলে বিভিন্ন ধৰণৰ কথা তোমালোকে জানিব পাৰিবা। পুনৰ কবি পৰিচয়ৰ মাজলৈ আহিছোঁ। তেওঁ ৰাতিৰ শোভাযাত্ৰা, আন এজন, চিজ কেয়াৰ আদি কবিতা পুথি, গল্প আৰু কল্প, মধুসূদনৰ দলং, বন্দিয়াৰ, মৃত্যুদণ্ড আদি গল্প পুথি ৰচনা কৰিছিল। তেওঁৰ একমাত্ৰ উপন্যাস হ'ল আগন্তুক। এই আগন্তুক পৰীক্ষাত প্ৰায়ে প্ৰশ্ন আহে, হৰেকৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখনৰ নাম কি? আগন্তুক তোমালোকে লিখিবা, হৰেকৃষ্ণ ডেকাৰ একমাত্ৰ উপন্যাসখন হ'ল আগন্তুক, বা একমাত্ৰ উপন্যাসখনৰ নাম হ'ল আগন্তুক। ইয়াৰ বাহিৰেও তেওঁ কেইবাখনো পুথি অসমীয়া ভাষালৈ অনুবাদ কৰিছে। তেখেতে তেওঁ 1987 চনত সাহিত্য একাডেমি বঁটা, সাহিত্য একাডেমি বঁটা তেখেতে অন্য এজন বা আন এজন কবিতা পুথিৰ বাবে লাভ কৰিছিল।
আৰু বাঙালী ভাষালৈ আৰু উৰিয়া ভাষালৈ এখন অনুদিত হৈছে আনাডাৰ ওৱান বুলি এই নামেৰে এই কবিতাৰ পুথিখন অনুদিত হৈছে বিভিন্ন ভিন্ন ভাষালৈ তাৰপিছত তেখেতে 1996 চনত বা 96 চনত কথা বঁটা লাভ কৰিছিল কথা বঁটা তেওঁ বন্দিয়াৰ নামৰ গল্প পুথিখনৰ বাবে লাভ কৰিছিল আৰু 2010 চনত অতি সন্মানীয় অসম উপত্যকা সাহিত্য বঁটা তেখেতে লাভ কৰিছিল বা কৰে এতিয়া আমি শব্দাৰ্থখিনি কবিতাটোৰ শব্দাৰ্থখিনিত এবাৰ চকু ফুৰাওঁ কাকিনী তামোল বৰ ওখ তামোল ওখ হৈ যায় তামোল গছবোৰ তামোল তেনেকৈ নালাগে কিন্তু লিংলিঙীয়া লেংলেঙীয়া ওখ সেইবোৰক কয় কাকিনী তামোল কুকুৰী কণা গধূলি বা ৰাতি নেদেখা মানুহ দিনত ঠিকেই দেখে কিন্তু সূৰ্যাস্ত হোৱাৰ লগে লগে আন্ধাৰ আৰম্ভ হোৱাৰ লগে লগে কিছুমান মানুহে দুচকুৰে দেখা নাপায় তেখেতসকলক কুকুৰী কণা বুলি কোৱা হয় কুবেৰ যক্ষৰ অধিপতি অৰ্থাৎ ধনৰ অধিপতি দেৱতা ট্ৰেজাৰাৰ বুলিও আমি ক'ব পাৰোঁ দাহ ওৰণি পোৰা কাৰ্য দহন শোক আৰু সন্তাপ জুইত বস্তু যেনেকৈ কিবা এটা জ্বলালে জ্বলি যায় সেইটোক দাহ কৰা বুলি কয় পোৰা কাৰ্য আকৌ শোক বা সন্তাপেও মানুহক পুৰণি দিয়ে মনত দুখ দিয়ে সন্তাপ মানে বেজাৰ শোক সন্তাপ এইবিলাক সমাৰ্থক দৃশ্যান্তৰ ভিন্ন বা অন্য দৃশ্য কবিতাটোত দুটা দৃশ্য আছে সেইকাৰণে কবিতাটো দৃশ্যান্তৰ আৰু এইটো হ'ল অতি সাম্প্ৰতিক এটি কবিতা এনে কবিতাবিলাকত বা প্ৰায়বিলাক কবিতাতে সদায় দুটা অৰ্থ থাকে এটা এপাৰেণ্ট বা আপাৰ মিনিং আৰু এটা হ'ল প্ৰকৃত অৰ্থ বা গভীৰ অৰ্থ চেণ্ট্ৰেল আইডিয়া যিটোক আমি কওঁ এতিয়া তোমালোক যিহেতু ক্ৰমান্বয়ে ডাঙৰ হৈ আহিছা গতিকে কবিতাবিলাকৰ বিষয়বস্তুলৈ তোমালোকে সোমাবলৈ কিছু চেষ্টা কৰিবা আচলতে আমাৰ পাঠ্যপুথিবিলাক ইমান সুন্দৰকৈ সজোৱা থাকে অতি পৰিকল্পিতভাৱে তোমালোকৰ পাঠ্যপুথিবিলাক প্ৰস্তুত কৰা হয় ইয়াৰ অৰ্থ এইটোৱেই নহয় যে এই যে সাম্প্ৰতিক এটা কবিতা দিলে ৰোমান্টিক যুগৰ এটা কবিতা দিলে প্ৰাচীন ভাগৰ এটা কবিতা কাব্য বা অংশ দিলে এই ৰচনাবিলাক যে তোমালোকক দিয়ে আচলতে সাহিত্যৰ বিষয়ে অসমীয়া সাহিত্যৰ বিষয়ে তোমালোকে অধিক অধ্যয়ন কৰিবৰ বাবেহে এটা ৰাস্তা এই পাঠ্যপুথিয়ে দেখুৱায় কেৱল পঢ়ি পৰীক্ষাত নম্বৰ পোৱাটো এটা সুকীয়া কথা আৰু ইয়াৰ পৰা তোমাৰ জ্ঞানোদয় হোৱাটো বা প্ৰজ্ঞা লাভ কৰি তোমালোক সাহিত্য অধ্যয়নৰ প্ৰতি গ্ৰন্থ অধ্যয়নৰ প্ৰতি আগ্ৰহী হোৱাটো সুকীয়া কথা আৰু তোমালোকক প্ৰায়ে দেখা যায় এই বয়সত দেশাত্মবোধ সম্পন্ন জাতীয় চেতনা সম্পন্ন ঐতিহ্য চেতনা সম্পন্ন তোমালোকৰ পাঠাংশ বেছিকৈ দিয়া হয় এইবিলাকৰ জৰিয়তে তোমালোকৰ সুন্দৰ মানৱ সম্পদ ৰূপে যাতে তোমালোক গঢ় লৈ উঠিব পাৰা তোমালোকৰ ব্যক্তিত্বৰ বিকাশৰ বাবে এনেকুৱা ধৰণৰ পাঠ্যসূচী প্ৰস্তুত কৰা হয় আৰু পৰীক্ষাত নম্বৰটো তোমালোকে ভালকৈ পঢ়িলে পাবাই সেইটো কোনো সন্দেহ নাই সন্দেহাতীত কথা সেইটো তাৰ উপৰিও এই পাঠ্যপুথিসমূহ পঢ়ি তোমালোকে ভৱিষ্যতৰ বাবে অধিক অধ্যয়নৰ পথ এটা ল'বা বুলি আশা কৰিলোঁ ব্যক্তিত্ব গঠন আৰু মানৱ সম্পদ ৰূপে নিজকে গঢ়ি তোলাৰ ক্ষেত্ৰত এই পাঠ্যসূচীবিলাকে তোমালোকক পথ নিৰ্দেশক হিচাপে কাম কৰিব পুনৰ কবিতাৰ মাজলৈ নিয়োগ্য পূজা হাউলি যোৱা মানুহক পূজা বুলি কয় যি পোন হৈ খোজকাঢ়িব নোৱাৰে পিয়াপি দি এটা এটা হৈ চাৰিওফালে এটা এটাকৈ পুলিচৰ দলটোৱে গাঁওখনৰ চাৰিওফালে চোৰ বিচাৰি পিয়াপি দি ফুৰিছে যশ পুতি থোৱা ধন সোণ ৰখি থাকে বুলি ভবা অপদেৱতা অতিশয় কৃপণ লোককো যশ বুলি কয় এইটো এটা লোকবিশ্বাস এতিয়া পাত্ৰুৱে কি বুজাইছে আমি এবাৰ তালৈ যাওঁ হা কবি হৰেকৃষ্ণ ডেকাৰ দৃশ্যান্তৰ কবিতাটোত সামাজিক আচলতে এইটো সামাজিক মানে সপোনহে বুজায় দেই সামাজিক জীৱন নহয় সামাজিক মানে সমাজ সম্পৰ্কীয় সামাজিক জীৱনৰ ৰূপ প্ৰতিফলিত হৈছে কবিয়ে লগ পোৱা ব্যক্তি এজনৰ প্ৰসংগেৰে তেওঁ উন্মোচন কৰিছে নগৰীয়া জীৱনৰ শূন্যতা আৰু অপ্ৰাপ্তি নগৰীয়া জীৱন অৰ্থাৎ আধুনিক সভ্যতাই দিয়া প্ৰাপ্তি আৰু প্ৰাচুৰ্যময় এটা জীৱন কেঁচা আলি কেঁকুৰিৰ পৰা কংক্ৰিটৰ হাবিলৈকে বিবিধ চিত্ৰকল্পৰ মাজেৰে কিছুমান ছবি আঁকিছে কবিয়ে এই কবিতাটোত আচলতে প্ৰত্যেকটো শাৰীয়ে স্বয়ং সম্পূৰ্ণ অৰ্থাৎ নিজৰ অৰ্থেৰে স্বকীয় অৰ্থৰে সম্পূৰ্ণ আমি কবিতাটো পঢ়িলে গম পাম আধুনিক মানুহৰ নিসংগতা আৰু চহৰীয়া জীৱনৰ যান্ত্ৰিকতাক প্ৰতিফলিত কৰিছে কবিৰ কেইবাটাও কবিতাত গ্ৰাম্য জীৱনৰ অকপট ৰূপ প্ৰকাশ পোৱাৰ দৰে চহৰীয়া জীৱনৰ ৰুক্ষতা আৰু ৰূপায়ণ ঘটিছে দৃশ্যান্তৰ নামটোতেই লুকাই আছে আমাৰ সমাজ জীৱনৰ পৰিৱৰ্তিত সত্য দুটা ভিন্ন অভিজ্ঞতাৰ মাজেৰে কবিয়ে কবিতাটোত ভাৱ আৰু ভাষাৰ অনুপম সামঞ্জস্য ৰাখিবলৈ সমৰ্থ হৈছে সামঞ্জস্য ভাৱ আৰু ভাষাৰ তুলনাবিহীন এটা মিল
ইটোৰ লগত সিটোৰ সাদৃশ্য আছে। দৃশ্যান্তৰ কবিতাটোত আমাৰ সমাজ জীৱনৰ এক আলেখ্য স্বৰূপ। দৃশ্যান্তৰ কবিতাটোত প্ৰকাশ পোৱা অভিব্যক্তিক আধুনিক কবিতাৰ বিদ্যায়তনিক আলোচনাৰ মহানগৰ চেতনা বুলি কোৱা হয়। অৰ্থাৎ আধুনিক কবিতাত এনেধৰণৰ কবিতাক মহানগৰৰ চেতনা বুলি কোৱা হয়। এতিয়া কবিতাৰ মাজলৈ আহা। দৃশ্যান্তৰ, 25 বছৰৰ আগতে এই ঠাইতেই এজনক লগ পাইছিলোঁ। আলি কেঁকুৰিটো আছিল কেঁচা। প্ৰতিটো বাক্যতে পূৰ্ণ জ্যোতি বা দাঢ়ি পৰিছে। প্ৰতিটো বাক্যই এটা এটা ছবি আঁকিছে। সময়টো আছিল গধূলি। তেওঁ নঙলামুখত বিচাৰি ফুৰিছিল নিজৰ ঘৰৰ পদূলি, এটা পঁজা ঘৰ। আকাশ ধিয়াই কেইজোপামান কাকিনি তামোল। ঘৰৰ দাঁতিত আগলি বাঁহৰ নমিত নমস্কাৰ। ইমান সুন্দৰ চিত্ৰকল্প চোৱাচোন। বাঁহক মানুহে যে মূৰটো টোৱাই নমস্কাৰ দিয়ে, সেই আগলি বাঁহবোৰ আচলতে ওখ বাঁহবোৰ হাউলি আহিছে, সেই কথাটোক কৈছে। পূৰ্ণ জোনৰ লণ্ঠনৰ পোহৰতো, লণ্ঠন লাইট, এই লাইটৰ দৰে আগতে হাতত ধৰি মানুহে হেণ্ডেল এডাল থাকে, সেই লণ্ঠনটো লৈ লৈ মানুহে ন খাবলৈ যায় বা লাইট নথকা অৱস্থাত ৰাতি ফুৰিবলৈও যায়। পূৰ্ণ জোনৰ লণ্ঠনৰ পোহৰতো, অৰ্থাৎ ফৰিং ফুটা জোনাক, এই জোনাকত কুকুৰি কণা মানুহজনে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল। ওচৰত সহায় সাৰথি কেউ নাছিল। মই যেতিয়া হাতত ধৰি তেওঁক আগুৱাই দিছিলোঁ, কৈছিল, বৰ শান্তিত আছোঁ এই প্ৰজাতিত। আজি এই ঠাইতেই লগ পালোঁ আৰু এজনক, বৃদ্ধ নিব্জ দেহ, বয়সৰ চিন নোহোৱা হ'লে মুখত 25 বছৰ আগৰ হাইলা সাজ, মানে সেই একেজনেই মানুহ 25 বছৰৰ পিছত কবিয়ে লগ পাইছে। এতিয়া দৃশ্যটো সলনি হৈছে, দৃশ্যান্তৰ ঘটিছে। সাতমহলীয়া ঘৰৰ বাহিৰত তেওঁ ৰৈ আছিল। ওচৰে পাঁজৰে আন কেইবাটাও অট্টালিকা, এটাতকৈ আনটোৰ ৰূপ চৰা। সন্ধ্যা ভগাৰ বহুত পাছতো মানুহ পিয়া পিদি ফুৰিছিল। চশমাৰ তলেৰে সন্দেহেৰে চাই তেওঁ মোক সুধিলে, হেৰা অচিনাকি মানুহজন, তোমাক কি লাগেহে ইয়াত? ভাড়াঘৰ বিচাৰি আহিছা এই কুবেৰৰ মহলাত? ক'ত পাবা, আৰু পালেও কি শান্তিত থাকিবা ইয়াত? মৰিলে দাহ কৰিবলৈও এজন মানুহ নাই। এই বাক্যটোৱে আধুনিক মানুহৰ নিসংগতাক বুজাইছে, চহৰীয়া জীৱনৰ সংগহীনতাক, সংগীহীনতাক বুজাইছে। যশৰ পোৱালিহঁতে কাক কোনে চায়, এইবুলি কৈ তেওঁ সাতমহলীয়া ঘৰৰ ভিতৰলৈ সোমাই গ'ল। এই কংক্ৰিটৰ হাবিখনত তেওঁক বিচাৰি নাপালোঁ আৰু। জনঅৰণ্যৰ মাজত এই ওখ ওখ অট্টালিকাৰ এই হাড়বিলাকক কোৱা হৈছে কংক্ৰিটৰ হাবি। বৰ অশান্তিৰে উভতি আহিলোঁ। কবিতাটোত আছে কবিৰ গভীৰ সমাজ চেতনা, আৰু সেইকাৰণে মানুহৰ এনেকুৱা কৃত্ৰিমতাৰে ভৰি পৰা মানুহৰ আধুনিক জীৱনে কবিৰ মনত অপাৰ দুখ দিছে, আৰু তাৰেই প্ৰকাশ কৰিছে তেওঁ এই কবিতাটোৰ মাজেৰে। ধন্যবাদ জনাইছোঁ। অডিঅ'টো বহুত বেছি দীঘল হৈ গৈছে, পৰৱৰ্তী সময়ত আৰু অধিক আলোচনাৰ থল আছে।